বছৰ কি কৰিলে আমাৰ সীমা সমস্যা সমাধান হ'ব লাগিব দুখীয়া হকাই কথাবোৰ ক'ব হাততালি বজাব নালাগে ৰাজনৈতিক শ্লে তেওঁলোকে যে যিকেইটা এতিয়া বিক্ৰী কৰি খাই আছে এইকেইটা কংগ্ৰেছে কৰা কংজাবি কংগ্ৰেছে 60 বছৰত 60টাতকৈ ডাঙৰ ডাঙৰ ঘোটালা কৰিছে আপোনালোকে যদি অমিত খাব বিচাৰিছে তেতিয়াহ'লে হলাহল খাবলৈ প্ৰস্তুত থাকক পৰাগমণি আদিত্যৰ সৈতে ৰণসিঙা আজি সন্ধিয়া 7:50